एवरीवन वेलकम बैक टू अनामीज लाइफस्टाइल। आशा करूँ आपनालोक सकलो भाले आसे। मोर प्रिवियस भिडिओटोत आपनालोके मोक बहुत मरम दिले, बहुत सपोर्ट करिले, बहुत भाल पाले मोर भिडिओटो चाय। आरो बहुत फ्रेंड्से मोक कमेंट करिसे जे मय आरो आपनालोकक मोर बाकी कलेक्शन्स बिलाकु देखुवाब लागे। हे मय आजि भिडिओटो लै आहिछु आपनालोकर बाबे मोर केखनमान हारी। हे हारी केखनो मय निजे बनुवा, जेहेतु आपनालोके जानेय जे मय बनुवा कापुर पिनि बेसि भाल पाउ। ठीक এখনমান শাড়ি বানাইছিলো, তাকে আপোনালোকৰ লগত আজি শেয়ার কৰিম। আৰু কমপ্লিট ভিডিওটো চাই থাকিব, আৰু ভাল লাগিলে প্লিজ লাইক কমেন্ট আৰু শেয়ার কৰিব, আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰিব, আৰু কাষতে থকা বেল বাটনটো প্ৰেছ কৰি দিব। ওকে দেন, লেটছ গেট স্টার্টেড উইথ টুডেজ ভিডিও। সো ফ্রেন্ডস, ফার্স্ট এখন শাড়ি মই আপোনালোকক আজি দেখুৱাব বিচাৰিছো। সেইখন হৈছে এখন নেটৰ শাড়ি হয়, হোৱাইট কালৰত নেটৰ। যদিও এই কাপোৰটোতে মানে যিটো কাপোৰ আছে তাতে এনেকুৱা হোৱাইট কালাৰৰ থ্ৰেড ৱৰ্ক আছে, আৰু লগতে তাৰ লগতে কিছুমান সৰু সৰুকৈ হোৱাইটতে ট্ৰান্সপেৰেণ্ট টাইপৰ কিছুমান ছিকুৱেন্স আছে। আৰু এই শাড়ীখনত মই এই ছাইডটোত এনেধৰণে পাৰি লগাই দিছোঁ, এনেকৈ পাৰি দিছোঁ য়েল্ল' আৰু এইটো গ'ল্ডেনত। আই হোপ আপোনালোকে দেখিছে এইটো য়েল্ল' আৰু তাতে গোল্ডেন কাম আছে, আৰু ছাইডত এনেকৈ পাৰি। এই দুটা বেলেগ বেলেগ পাৰি হয়, মই মিলাই পেলাই লগাইছোঁ। আৰু তাৰ যিটো আচলটো হয়, আচলটোত এনেকৈ দিছোঁ। এইটো এটা ভেলভেটৰ পাৰি হয় আৰু এটা গোল্ডেন এইটো এটা পাৰি হয়। দুটা বেলেগ বেলেগ পাৰি হয়, মই একেলগে এটাচ কৰি দিছোঁ। আৰু এইখন হৈছে কমপ্লিট শাড়ীখন। গোটেই শাড়ীখনতে খুব ধুনীয়াকৈ এনেকুৱা থ্ৰেড ৱৰ্ক আছে, আৰু লগতে হয়তো আপোনালোকে অকণমান দেখিছে যে শ্বাইন কৰে মাজে মাজে, তাত সৰু সৰু ছিকুৱেঞ্চ আছে সূতাবিলাকৰ মাজে মাজে। চ' এইখন হৈছে ফাৰ্ষ্ট শাড়ীখন। গোটেই শাড়ীখনতে এনেকৈ পাৰিটো আছে। আৰু তাৰ লগত মই যিটো ব্লাউজ পেয়াৰ কৰোঁ সেইটো হৈছে এইটো এটা ভেলভেটৰ ব্লু ব্লাউজ। যিহেতু শাড়ীখনৰ ছাইডত এনেধৰণে ব্লু পাৰি আছে, ব্লু পটি লগাই থোৱা আছে, সেইকাৰণে তাৰ লগত মই এটা ব্লু ভেলভেটৰ ব্লাউজ এটা বনাইছিলোঁ, যিহেতু পাৰিটো ভেলভেটৰ হয়। আৰু এই ব্লাউজটো অকণমান মই বুট নেকৰ বনাইছিলোঁ, এইটো ইয়াৰ লগত ব্লাউজটো হৈছে এইটো, আৰু শাড়ীখন হৈছে এইখন। পাৰিকেইটা হয়তো আপোনালোকে দেখিছে, এইখন আছিলে ফাৰ্ষ্ট শাড়ীখন। ছেকেণ্ড শাড়ীখন যিখন দেখুৱাম সেইখন হৈছে এইখন মানে হাফ হাফ শাড়ী হয়, মানে এটা পাৰ্ট গোল্ডেন হয়, এটা পাৰ্ট ৰেড হয়। চ' ফাৰ্ষ্ট যিটো পাৰ্টটো সেইটো হৈছে এইটো আপাৰ পাৰ্টটো, এইটো ৰেডত আছে, একদম কমপ্লিট ব্লাড ৰেড যিটো সেইটো হয়। আৰু মাজে মাজে এইটো এনেকুৱা মণি লগাই দিছোঁ। এইবিলাক মই বেলেগকৈ লগাই দিছোঁ, কাপোৰটোতে নাছিলে। এইটো মই অকণমান ফেব্ৰিক গ্লু যিটো সেইটো দি লগাই দিছোঁ, আৰু তাত পাৰি দিছোঁ এইটো। আৰু এই যিটো লেচটো দেখিছে হোৱাইট কালাৰ মণিৰ যিটো লেচটো, সেইটো মই আকৌ বেলেগকৈ লগাই দিছোঁ। এই পাৰিটো বেলেগ আৰু তাৰ লগত এই পাৰিটো বেলেগ। এই পাৰিটোত এনেকৈ গোল্ডেন কালাৰ, অকণমান ষ্টোন ৱৰ্ক আছে, আৰু অকণমান সূতাৰ কামো আছে। আৰু এইটো ছাইডত মই আকৌ এইটো লেচটো বেলেগকৈ লগাইছোঁ, যিহেতু ইয়াত মই হোৱাইট কালাৰ পাৰ্ল ৱৰ্ক দিছোঁ, সেইকাৰণে ইয়াৰ ছাইডতো আকৌ পাৰ্ল ৱৰ্কৰ এটা পাৰি লগাই দিছোঁ। এইটো ফাৰ্ষ্ট হাফটো হয় শাড়ীখনৰ, একদম ব্লাড ৰেড, বিৰাট ধুনীয়া কালাৰটো। আৰু ছেকেণ্ড হাফটো যিটো হয় সেইটো হয় এইটো নেটৰ, গোল্ডেন কালাৰ নেটৰ, আৰু তাত এনেকুৱাকৈ খুব ধুনীয়াকৈ কাম আছে গোল্ডেনত। এইটো একদম তলত মই এটা ভেলভেটৰ পাৰি এটা লগাই দিছিলোঁ গোল্ডেনত, অকণমান কালাৰটো বেছি আৰু উজ্জ্বল হ'বৰ কাৰণে ৰেড কালাৰ ভেলভেটৰ এটা পাৰি লগাই দিছোঁ। আৰু তাৰ গাটো এনেকুৱা, কামটো এই ধৰণৰ একদম ওপৰলৈকে আছে, খুব ধুনীয়া হয়। এইটো ছেকেণ্ড হাফটো হয় শাড়ীখনৰ, গোটেইখনলৈকে আছে ছেকেণ্ড হাফটো, গোটেইটো এনেকুৱা। আৰু ফাৰ্ষ্ট হাফটো হৈছে এইটো ৰেড,
एकदम पार्टी वेयर शाड़ी एन हेवीओ है शाड़ी और यार लगत जी मैं ब्लाउज पिंधु यू स्लीवलेस सिलो जी शाड़ी बहुत हेवी है सीकार मैं ब्लाउज तो स्लीवलेस एने रेड और गोल्डन वर्क आसे ब्लाउज तो यू सो ये सेकेंड शाड़ी फ्रेंड्स आज देखा थका कलेक्शन लास्ट जी शाड़ी देखा विचारीसा पीच कलर शाड़ी अपना फोन यू लाइट तो बड़ धुनिया के कलर तो धरवरा ना पीच कलर है और यू गैलेक्सी क्या कपूर तो ताते एटा शाइन एटा आसे तक जी पारि दूसू तार पारि एक दूटा बेलेग बेलेग पारी है एक एटा बेलेग पारी है और यू एटा बेलेग वेलवेटर ब्लैक वेलवेटर एटा कपूर है बेलेगे मीटर कपूर हेटुक मैं काटि पेलाय पारी निसिनाके ए पारी तो तलत दिसु जेहेतु एटु एटा कटवर्कर पारी है भालके कपूरत नबहे सेकारने आरो अलप हाइलाइट होबले मय ए पारी तो ए पारी तो तलत दे दिसु आरो धुनियाके तेतिया पारी तो सिलाबले धुनियाके बहि जाय ए पारी तो आपनालके देखिसे अनकमन है पारी तो यह शाड़ीबी ककटेल शाड़ी क्य खूब कम्फर्टेबल है पिंधे और खूब स्टाइलिशो है धुनिया लगे पिंधिले और यह पारी तो अनकमन है और यह शाड़ी मैं जी ब्लाउज पेयर करूँ सीटू ब्लैक सिकुवेन्सर ब्लाउज है यू ब्लाउज तो जीतु शाड़ी विशेष एक ना अक पारी तो आज मजदूर सीम्पल है সেকারণে মই তার লগত অকমান হেভি ব্লাউজ এটা লৈছো এটো এনেকুৱা ধৰণৰ ব্লেকত সিকুৱেন্সৰ ব্লাউজ এটা মই তার লগত পেয়াৰ কৰো খুব কমফৰ্টেবল হয় শাড়ীখন পিন্ধিবলৈ কাপোৰটো খুব ধুনীয়া গাত ধুনীয়াকৈ যেনেকৈ ধৰণৰ পিন্ধিব বিচাৰিছে তেনেকৈ ধৰণৰ আপোনালোকে সকলোৱে মোৰ কালেকশ্যনস কিনে চাই ভাল পাইছে এই ভিডিওটো চাই খুব এনজয় কৰিছে মই জানেকে আপোনালোকক এবিলা ভিডিও শেয়ার কৰি পেলাই ভাল পাও আশা কৰো আপোনালোকে কিমান চাইও ভাল পায় ফ্রেন্ডস আপোনালোকৰ প্ৰত্যেকটো লাইক প্ৰত্যেকটো কমেন্টে ধুনিয়া ধুনিয়া ভিডিওস বনোৱাত খুব এনকৰেজমেন্ট দিয়ে মোটিভেশন দিয়ে এনে ধৰণে আপোনালোকে মোক সাপোর্ট কৰি থাকিব মই আপোনালোকলৈ খুব ধুনিয়া ধুনিয়া ভিডিওস লৈ আহি থাকিম ঠিক আছে তেতিয়াহলে আন এটা ভিডিও লৈ আকৌ আহিম আপোনালোকৰ আগলৈ আজিলৈ আহোঁ টিল দেন টেক কেয়াৰ বাই বাই।